নমস্কাৰ আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই মিঠুবাৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে বুধবাৰ আৰু আমি আজি বিশেষকৈ ল্যাঙ্গুৱেজ 2 অৰ্থাৎ ইংলিছ ল্যাঙ্গুৱেজ পাৰ্টটো বিশেষকৈ ডিসকাস কৰোঁ। এতিয়ালৈকে আমি চাই লওঁ যে আমি কি ডিসকাস কৰিলোঁ। আমি চেপ্টাৰ নম্বৰ 1 টো ডিসকাশন কৰি আছিলোঁ, ল্যাঙ্গুৱেজ একুইজিশ্যন এণ্ড লাৰ্নিং। এই চেপ্টাৰটো মই কমপ্লিট ডিসকাশন কৰিলোঁ। গতিকে আজিৰ ভিডিঅ'টোত আজিৰ ভিডিঅ'টো হ'ব ভিডিঅ' নাম্বাৰ 4, ওকে, ইংলিছ পাৰ্টৰ। আজিৰ ভিডিঅ'টোত বিশেষকৈ সেই চেপ্টাৰটো ফাৰ্ষ্ট চেপ্টাৰটোৰে কিছুমান প্ৰেক্টিছ কুৱেশ্যন এণ্ড আনচাৰ ডিসকাছ কৰিম আৰু পাঠটোৰ নাম হৈছে লাৰ্নিং এণ্ড একুইজিশ্যন, যিটো পাঠ মই অলৰেডি কমপ্লিট কৰিলোঁ ডিসকাশন। ঠিক আছে, গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো মই চাওঁ যে ল্যাঙ্গুৱেজ একুইজিশ্যন ৰেফাৰ্ছ টু। এতিয়া ল্যাঙ্গুৱেজ একুইজিশ্যন মানে ভাষা আহৰণে কি বুজাব। ঠিক আছে, ভাষা আহৰণ মই ডিসকাস কৰি আহিছোঁ, আমি ডিসকাস কৰি আহিছোঁ যে এটা আনকনচিয়াছ প্ৰচেছ হয়, যাৰ জৰিয়তে এটি শিশুৱে তেওঁ যিটো পৰিৱেশত ডাঙৰ দীঘল হ'ব, সেই পৰিৱেশটোত যিটো ভাষা চলি থাকিব, সেই ভাষাটো নেচাৰেলি কি কৰিব, আয়ত্ত কৰি ল'ব বা আহৰণ কৰি ল'ব। ঠিক আছে, ইয়াতে আমাৰ অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, নেচাৰেল এণ্ড আনকনচিয়াছ লাৰ্নিং অফ ল্যাঙ্গুৱেজ। ঠিক আছে, কুৱেশ্যন নম্বৰ 2, হু প্ৰপ'জ দ্য ল্যাঙ্গুৱেজ একুইজিশ্যন ডিভাইচ LAD থিয়ৰী। এতিয়া ল্যাঙ্গুৱেজ একুইজিশ্যন ডিভাইচ যিটো থিয়ৰী আছিলে, সেইটো কোনগৰাকী সাইক'লজিষ্টে আগবঢ়াইছিলে, এইটো হৈছে অপশ্যন নম্বৰ 3 ইজ দ্য কাৰেক্ট আনচাৰ, নম চমস্কি। ঠিক আছে, ইয়াতে নম এনটো স্মল লেটাৰ হ'ল, এইটো কাৰেকশ্যন কৰি ল'ব যে কেপিটেল লেটাৰ হ'ব। ঠিক আছে, কুৱেশ্যন নম্বৰ 3, ল্যাঙ্গুৱেজ একুইজিশ্যন ইজ মষ্ট ইফেক্টিভ ডিউৰিং। এতিয়া ল্যাঙ্গুৱেজ একুইজিশ্যন ভাষা আহৰণটো কোনটো ষ্টেজত বেছি ইফেক্টিভ হ'ব, যিটো আমাৰ আৰ্লি চাইল্ডহুড পিৰিয়ড ন, যিটো বয়সত মানে আগতীয়া যিটো বাল্যকাল, যেতিয়া শিশুৱে তাৰ চৌপাশত থকা যিটো ভাষা প্ৰচলিত মাতৃভাষাটো আহৰণ কৰিবলৈ আৰম্ভ কৰে, সেইটো হৈছে আগতীয়া বাল্যকাল। ঠিক আছে, সেই সময়ছোৱাতে কি হয়, আমাৰ ভাষা আহৰণটো ইফেক্টিভ হয়। ঠিক আছে, সেইটো পিৰিয়ডত। ওকে, নম্বৰ 4, which of the following is not a feature of acquisition, যে আহৰণৰ কোনটো ফিচাৰ নহয় বুলি কৈছে। ঠিক আছে, এইটো এটা আনকনচিয়াছ প্ৰচেছ, এইটোতো হয়। ইট ইজ নেচাৰেল, এইটো শুদ্ধ হয়। ইয়াতে আমাক কি সুধিছে, নট সুধিছে। ওকে, যে কোনটো নহয় সুধিছে। তাৰপিছতে থাৰ্ড নম্বৰ অপশ্যনটো দিছে যে ইট ৰিকুৱেষ্ট ফৰ্মেল টিচিং। এতিয়া ভাষা আহৰণৰ ক্ষেত্ৰত আমাক টিচিঙৰ কিবা ফৰ্মেল টিচিঙৰ কিবা প্ৰয়োজন আছে জানো? কেতিয়াও নাই, হয়নে? ভাষা আহৰণটো পোনপটীয়াকৈ মানে পিতৃ মাতৃৰ পৰা বা চৌপাশৰ যি ব্যক্তি আছে তেওঁলোকক অনুসৰণ কৰি আপুনি এটি শিশুৱে কি কৰে, আহৰণ কৰে। গতিকে তাত কোনো ফৰ্মেল টিচিং কৰিব মানে তাত শিকাব লগা কোনো ধৰণৰ কথা নাথাকে। ওকে, যিটো আমাৰ নট সুধিছে ন, কোনটো ফিচাৰ নহয়, গতিকে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 5, হুইচ প্ৰচেছ ইনভলভছ লাৰ্নিং এ ছেকেণ্ড লেংগুৱেজ ইন এ ক্লাছৰুম ছেটিং। ঠিক আছে, ইয়াতে কৈছে যে ক্লাছৰুম এটাত যেতিয়া আমি এটা ছেকেণ্ড লেংগুৱেজ শিকিবলৈ যাওঁ, তাক কি বুলি কোৱা হ'ব। এতিয়া মোৰ মাতৃভাষা হৈছে অসমীয়া। ওকে, গতিকে মই যদি স্কুলত গৈ এটা মোৰ দ্বিতীয় ভাষা ইংৰাজী ভাষাটো যদি মই শিকিবলৈ যাওঁ, তেতিয়াহ'লে সেইটো ভাষা কি হ'ব, আহৰণ হ'ব জানো? কেতিয়াও নহয়। মোৰ মাতৃভাষা যিটো মই আহৰণ কৰিছোঁ অসমীয়া, সেইটো হৈছে ভাষা আহৰণ। কিন্তু বিদ্যালয়ত গৈ পেলাই যিটো মই ইংৰাজী ভাষা শিকিবলৈ যাম, মানে মোৰ ছেকেণ্ড লেংগুৱেজ, সেইটো হ'ব আমাৰ লাৰ্নিং। ঠিক আছে, লেংগুৱেজ লাৰ্নিং বুলি কোৱা হ'ব। So option B is the correct answer. Question number 6, in acquisition, children learn language mainly through. এতিয়া acquisition ভাষা আহৰণৰ কথা কৈছে। ঠিক আছে, যে শিশুৱে এটি ভাষা মানে কেনেকৈ আহৰণ কৰে, বিশেষকৈ মিনিংফুল কমিউনিকেশ্যন। এটি শিশুৱে যিমানে কমিউনিকেশ্যন কৰিব, সিমানে কি কৰিব, এটি ভাষা অতি সোনকালে আহৰণ কৰিব পাৰিব। এতিয়া সৰুতে কি হয়, শিশুসকলৰ লগত কথা পতা হয় ন, কথা পাতি তেওঁলোকক সেই ভাষাটো অনুসৰণ কৰি মাতৃভাষাটো কি কৰে, আহৰণ কৰি লয়। গতিকে ইয়াতে যিমানে কমিউনিকেশ্যন থাকিব, সিমানেই ভাষাটো অতি সোনকালে আয়ত্ত কৰিব। ঠিক আছে, কুৱেশ্যন নম্বৰ 7, which of the following supports the process of acquisition based. এতিয়া বেষ্ট প্ৰচেছটো কি হ'ব, আমাৰ ৰিয়েল লাইফ কমিউনিকেশ্যন চিটুৱেশ্যন। যেতিয়া চিটুৱেশ্যনটা মানে ৰিয়েল লাইফ, যেতিয়া মানে আন ব্যক্তিৰ লগত যেতিয়া কমিউনিকেশ্যন কৰি থাকিম সেই ভাষাটোত, মাতৃভাষাটোত, এতিয়া সেই ভাষাটো অতি সোনকালে এটি শিশুৱে কি কৰিব, আহৰণ কৰিব। কাৰণ অনুসৰণ কৰি থাকে ন তেওঁলোকে, প্ৰত্যেকটো বস্তুৱে তেওঁলোকে অনুসৰণ কৰে। গতিকে যেতিয়া তেওঁলোকৰ ওচৰে পাজৰে সেই ভাষাটো প্ৰচলিত হৈ থাকিব, চলি থাকিব, সেইটো ভাষাতে কথা পাতি থাকিব, এতিয়া সেই ভাষাটোৱে কি কৰিব, দেখি শুনিয়ে তেওঁলোকে ধুনীয়াকৈ সেই ভাষাটো আয়ত্ত কৰি ল'ব। ঠিক আছে, চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ।
Question number 8. Which psychologists emphasize social interaction in language development? এতিয়া আমাৰ যেতিয়া social interactionৰ কথা আহিব তেতিয়া আমাৰ কোনগৰাকী সাইকোলজিষ্টৰ কথা ক'ব যে লে ভাইগটস্কি সো অপশন বি ইজ দা কারেক্ট আনসার Question number 9 In first language acquisition a child first develops যেতিয়া ভাষা এটা আহৰণ কৰিবলৈ যাব তেতিয়া শিশুসকলে প্ৰথমতে কি ডেভেলপ কৰিব তেওঁ প্ৰথমতে কি কৰিব লিসেনিং কৰিব মানে কি শুনিব আনে কোৱা কথাখিনি কি কৰিব ফাৰ্ষ্টে শুনিব তাৰ পাছত নিজে কি কৰিব ক'বলৈ চেষ্টা কৰিব এই দুটা স্কিলে তেওঁলোকে ডেভেলপ কৰিব ফাৰ্ষ্টে তাৰ পাছতহে নিজে পঢ়া নিজে লিখা এইবিলাক বস্তু পিছত আহিব কিন্তু প্ৰথমতে তেওঁ আনে কোৱা যিখিনি কথা তেওঁ শুনি থাকিব ন সেইখিনি বাস তেওঁ লিসেনিং কৰিব তাৰ পাছত সেই অনুকৰণ কৰি নিজে ক'বলৈ ষ্টাৰ্ট কৰিব এই দুটা স্কিলহে প্ৰথমতে আৰম্ভ হ'ব ঠিক আছে Question number 10 Which of the following is an example of acquisition? এতিয়া আহৰণৰ ভাষা আহৰণৰ এটা উদাহৰণ কি হ'ব ইয়াতে আমাৰ চাৰিটা ষ্টেটমেন্ট দিয়া আছে ইয়াৰে কোনটো হ'ব পাৰে ষ্টেটমেন্ট নহয় সৰি এক্সাম্পল দিয়া আছে ইয়াতে আমি চাওঁ যেটা অপশন এ ইজ দা কারেক্ট আনসার এ চাইল্ড পিকিং আপ মাদাৰ টাং বাই লিসেনিং যে এটি শিশুৱে কি কৰিছে শুনি শুনি মাতৃভাষাটো আয়ত্ত কৰিবলৈ আৰম্ভ কৰিছে ইয়াতে কি হ'ব ই হৈছে এটা ভাষা আহৰণৰ উদাহৰণ ঠিক আছে Question number 11 Second language acquisition SLA is এটা second language acquisition দ্বিতীয় ভাষা আহৰণটো আমাৰ কেনেকুৱা এটা প্ৰক্ৰিয়া Option number C is the correct answer may be both conscious and unconscious এই কনসিয়াস হ'ব পাৰে বা আনকনসিয়াস হ'ব পাৰে দ্বিতীয় ভাষা আহৰণ ঠিক আছে এটা মই একিনটা অলপমান কৈ যাওঁ কথাটো কি কৈছে যে প্ৰথম ভাষা আহৰণটো আমাৰ কি হ'ল আমাৰ মাতৃভাষাটো হ'ল মানে মোৰ মাতৃভাষাটো কি হ'ব মই এটা অসমৰ বাসিন্দা গতিকতে মোৰ মাতৃভাষা অসমীয়া ঠিক আছে এটো মোৰ কি হ'ল ফাৰ্স্ট ল্যাঙ্গুৱেজ ঠিক আছে এটা ফাৰ্স্ট ল্যাঙ্গুৱেজ এটা মোৰ দ্বিতীয় ভাষা ঠিক আছে এতিয়া মই দ্বিতীয় ভাষাটা শিকিবলৈ গৈছো মানে মই ইংৰাজী শিকিব গৈছো ইংৰাজী মই যেতিয়া বিদ্যালয়ত শিকিবলৈ যাম কি হ'ল এটা কি গ্ৰামাৰ শিকিছো ইংৰাজী ভাষাটো প্ৰেক্টিস কৰিছো আন মানুহৰ লগত কথা পাতিছো তাৰ মাজেৰে কি কৰিব পাৰিছো মই ইংৰাজী ভাষাটো শিকিবলৈ চেষ্টা কৰিছো ঠিক আছে এই যে মই চেষ্টা কৰিছো বিদ্যালয়ত গৈ ৰুল ৰেগুলেশনৰ মাধ্যমেৰে মানে কি হি এটা কনসিয়াস প্ৰক্ৰিয়া ঠিক আছে মানে মই সচেতন হৈ পেলাই শিকিবলৈ গৈছো হয়নে দ্বিতীয় ভাষাটো এতিয়া আমাৰ আহিল যে আনকনসিয়াস বুলি কি কৈছে আনকনসিয়াসও হ'ব পাৰে দ্বিতীয় ভাষা আহৰণটো আনকনসিয়াসও হ'ব পাৰে এটা কেনেকৈ হ'ব পাৰে এতিয়া ধৰি লৈছো মই এতিয়া অসমত আছো ঠিক আছে মই এটা নৰ্থ ইষ্টত আছো এতিয়া মই যেনিবা সাউথ ইণ্ডিয়াৰ ফালে গৈছো ঠিক আছে সাউথ ইণ্ডিয়াত মই থাকিম আৰু অলপ দিন থাকিম থকাকে তাত গৈছো এতিয়া যেতিয়া মই তাত থাকিম তাততো অসমীয়া নচলে ঠিক আছে তাত মই হয় ইংলিছত কথা পাতিব লাগিব নহবা তেওঁলোকৰ লোকেল ভাষাত কথা পাতিব লাগিব হয়নে কোনবা এটা চুজ কৰিব লাগিব মানে ভাষা এতিয়া মই তাত যেনিবা প্ৰথমতে গৈ পেলাই ইংলিছতে কথা পাতিলো তেওঁলোকৰ লগত কমিউনিকেশ্যন কৰিলো ঠিক আছে এতিয়া যেতিয়া মই তাত থাকিবলৈ ললো অলপ দিন থাকিবলৈ ললো তেতিয়া লাহে লাহে সেই মানুহখিনিৰ লগত যেতিয়া মই যিখিনি মানুহক মই দেখা পাই থাকিম বা কথা বতৰা হৈ থাকিম মোক সেই মানুহখিনিৰ যেটো লোকেল ভাষা ন হেতু ভাষা মই মানে আনকনসিয়াসলি মোৰ কি হ'ব কিছুমান বস্তু মই শিকিবলৈ আৰম্ভ কৰিম হেতু এনেকুৱা নহয় যে মই হেতু বস্তু পুৰা প্ৰেছাৰ দি মই শিকিবই লাগিব বুলি তেনেকুৱা নহয় হেতু হৈছে মোৰ আনকনসিয়াসলি কি হ'ব মই তাত দুই এটা শব্দ তেনেকৈ লাহে লাহে মই ক'বও পৰা হৈ যাম হেতু কি হৈছে আমাৰ আনকনসিয়াসলি হৈছে হেতু হৈছে আমাৰ দ্বিতীয় ভাষা আহৰণে হ'ব যেটো প্ৰথম ভাষা মোৰ কি মাতৃভাষা অসমীয়া কিন্তু সেই সাউথ ইণ্ডিয়াত গৈ মই যে তেওঁলোকৰ লোকেল ভাষাটো যে অলপমান ক'বলৈ শিকিছো বা তেওঁলোকৰ লগত কথা বতৰা পাতি বুজি পোৱা হৈছো হেতু হ'ব আমাৰ আনকনসিয়াস প্ৰক্ৰিয়া সেইকাৰণে কোৱা আছে মে বি বোথ কনসিয়াস হ'ব পাৰে বা আনকনসিয়াস হ'ব পাৰে ঠিক আছে নাম্বাৰ 12 which skill is most important for language acquisition in early years ঠিক আছে এটা language acquisitionৰ ক্ষেত্ৰত কোনটো স্কিল বেছিকৈ গুৰুত্বপূৰ্ণ এটা ভাষা এটা মই আহৰণ কৰিম ঠিক আছে এটি শিশুৱে ভাষা এটা আহৰণ কৰিব জন্মৰ পাছত সি প্ৰথমতে কি কৰিব শিশুটি কি কৰিব প্ৰথমতে শুনিব আনে কোৱা কথা পিতৃ মাতৃ বা পৰিয়ালৰ অন্যান্য সদস্যসকলে কোৱা কথাখিনি প্ৰথমতে কি কৰিব শ্ৰৱণ কৰিব ঠিক আছে মানে কি যে লিসেনিং কৰিব লিসেনিং স্কিলটোহে এইখিনি ক্ষেত্ৰত বেছি ইম্পৰ্টেন্ট ঠিক আছে ভাষাটো শুনিলেহে তেওঁলোকে নিজে ক'ব পৰা হ'ব ন Question number 13 Who believe that language acquisition is guided by biological instincts এটা কোন গৰাকী সাইকোলজিষ্টে কৈছে যে যেটো আমাৰ language acquisition ভাষা আহৰণটো হৈছে এটা biological instinct এতিয়া নম চমস্কি যি গৰাকী সাইকোলজিষ্ট তেওঁ কৈছে যে LAD কনসেপ্ট থিওৰি এটা আগবঢ়াইছে যে language acquisition device এটা
প্ৰত্যেকটো শিশুৰ জন্মগতভাৱে মগজুত থাকে আৰু সেই ডিভাইচটো থকাৰ কাৰণে এটি শিশুৱে প্ৰাকৃতিকভাৱে মানে নেচাৰেলি কি কৰিব পাৰে নিজৰ মাতৃভাষাটো চৌপাশে চলি থকা ভাষাটো অনায়াসে কি কৰিব পাৰে আয়ত্ব কৰিব পাৰে এইটো ধাৰণা কোনে আগবঢ়াইছে নম চমস্কি নামৰ সাইকোলজিষ্ট গৰাকীয়ে ঠিক আছে সো অপচন এ ইজ দা কাৰেক্ট আনসাৰ Question number 16 language acquisition differs from learning in being এতিয়া ভাষা আহৰণটো আমাৰ লাৰ্ণিঙতকৈ শিকনতকৈ বেলেগ কিহৰ কাৰণে বেলেগ বিকজ লাৰ্ণিং একুইজিশ্যন যিটো ভাষা আহৰণ সেইটো হৈছে আমাৰ এটা আনকনচিয়াছ প্ৰক্ৰিয়া আৰু লগতে নেচাৰেল প্ৰাকৃতিকভাৱে এটি শিশুৱে কি হয় মাতৃভাষাটো নিজৰ চৌপাশে থকা ভাষাটো অতি সোনকালে অনায়াসে আয়ত্ত কৰি ল'ব পাৰে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 17 হুইচ ফেক্টৰ হিণ্ডাৰ্ছ লাৰ্ণিং ইন ক্লাছৰুম এতিয়া শিকনৰ ক্ষেত্ৰত কিয়ে বাধা প্ৰদান কৰিব যদি ফিয়াৰ অফ মিষ্টেক ভুল হয় বুলি যদি মই ভয় খাই থাকোঁ তেতিয়াহ'লে মই শিকিব পাৰিম জানো এতিয়া ইংৰাজী ভাষাটো মই এতিয়া শিকিবলৈ যাম ফাৰ্ষ্ট অবভিয়াছলি মোৰ ভুল হ'বই কিন্তু মই সেই ভাষাটো শিকিবলৈ গৈছোঁ ন মই অলৰেডিতো নাজানো মোৰ চৌপাশেতো ইংলিছত কথা পতা মানুহ নাই যে মই সেইটো ভাষা শুনি শুনি শিকিব পাৰিম বা শুনি শুনি আয়ত্ত কৰিব পাৰিম তেনেকুৱাতো নহয় মই সেই ভাষাটো প্ৰথমতে যেতিয়া শিকিবলৈ যাম প্ৰথমতে যেতিয়া মই প্ৰয়োগ কৰিম মানুহৰ লগত কথা পাতিবলৈ যাম তেতিয়া মোৰ ভুল হ'বই গতিকে সেই ভুলটো মই ভয় খাই থাকোঁ যে ভুল হ'লে কি হ'ব নহ'ব সেইবিলাক যদি ভাবি কৰি থাকোঁ তেতিয়াহ'লে মই কেতিয়াও শিকা নহ'ব ই আমাৰ বাধাৰহে সৃষ্টি কৰিব চ' অপশ্যন ইজ দ্য কাৰেক্ট আনচাৰ ইন নেচাৰেল একুইজিশ্যন গ্ৰামাৰ ইজ যেতিয়া ভাষা এটা আহৰণ কৰা হ'ব তেতিয়া গ্ৰামাৰ কি হ'ব যেতিয়া গ্ৰামাৰটো কি হ'ব নিজে অট'মেটিকলি লাহে লাহে নিজে নিজে যেতিয়া ভাষাটোত কথা পাতিবলৈ আৰম্ভ কৰিব লাহে লাহে নিজে নিজে শিকিব মানে কি মই কি কৈছোঁ এতিয়া অসমীয়া ভাষাটো মই কথা পাতোঁ মই এতিয়া ফাৰ্ষ্টে অসমীয়া ভাষা ক'বলৈ আৰম্ভ কৰিছিলোঁ কি মই ভাষাটোৰ কি গ্ৰামাৰ আছিলে কি কেনেকৈ গ্ৰামাৰ ব্যৱহাৰ কৰি কৰিহে মই কথাটো কৈছিলোঁ নেকি কেতিয়াও কোৱা নাই ই আমাৰ নেচাৰেলি আমি কি কৰিছোঁ ভাষাটো ক'বলৈ আৰম্ভ কৰিলোৱেই তাৰ পাছত আমি কি কৰিছোঁ লাহে লাহেহে অসমীয়া গ্ৰামাৰ কি কি আছে সেইখিনিহে পিছতহে আমি সেই গ্ৰামাৰ ছেকশ্যনটো পঢ়িছোঁ যেতিয়া কিন্তু আমি ফাৰ্ষ্টে যেতিয়া ভাষাটো আহৰণ কৰিছিলোঁ মাতৃভাষাটো তেতিয়া কোনো ধৰণৰ গ্ৰামাৰ ৰুলছ আমি ফ'ল'ই কৰা নাই আমি অট'মেটিক নেচাৰেলি কি কৰিব পাৰিছোঁ কথা ক'ব পৰা হৈছিলে মাতৃভাষা কিন্তু যেতিয়া পিছলৈ কি হ'ল সেই ভাষাটো লিখিত ৰূপত কৰিব লগা হ'ল লিখিত ৰূপত যেতিয়া আমি লিখিব লগা হ'ল বা ভাষাটোৰ ব্যৱহাৰটো আৰু বেছি ব্যাপক হ'বলৈ আৰম্ভ হ'ল তেতিয়া আমাৰ কি হ'ল গ্ৰামাৰৰ কথাখিনি তেতিয়াহে আহে ঠিক আছে কুৱেশ্যন নম্বৰ 19 চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে লাৰ্ণ ইনচিডেণ্টলি থ্ৰু ইউজ কুৱেশ্যন নম্বৰ 19 দ্য চাইলেণ্ট পিৰিয়ড ইন একুইজিশ্যন ৰেফাৰ্ছ টু দ্য চাইলেণ্ট পিৰিয়ড যে ভাষা আহৰণত চাইলেণ্ট পিৰিয়ড কোনটো হ'ব ঠিক আছে এতিয়া ভাষা এটা শিশুৱে আহৰণ কৰিব এতিয়া শিশু এটি জন্ম হৈছে জন্মৰ পৰা এমাহ দুমাহ তিনিমাহ চাৰিমাহ যেতিয়ালৈকে শিশুটিৰ মাত নুফুটে সেই জন্মৰ পৰা যেতিয়ালৈকে শিশুটিৰ মাত নুফুটে সেই সময়খিনিক কি বুলি কোৱা হ'ব চাইলেণ্ট পিৰিয়ড বুলি কোৱা হ'ব কিয় কোৱা হ'ব বিকজ এই পিৰিয়ডখিনিত এটি শিশুৱে পিতৃ মাতৃয়ে কোৱা কথাখিনি শুনিব লগতে পৰিয়ালৰ আন সদস্যসকলে যিখিনি কথা পাতিব ন শিশুটিৰ আগত সেই কথাখিনি কি কৰি থাকিব অনুকৰণ কৰি থাকিব মানে যিটো ভাষাত কথা পাতি আছে সেই ভাষাটো তেওঁলোকে কি কৰি থাকিব শুনি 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 অনুকৰণ কৰি থাকিব তাৰ পাছত কি কৰিব নিজে ক'বলৈ আৰম্ভ কৰিব ঠিক আছে এটা এটা শব্দ কৈ পেলাই শব্দৰ ভাণ্ডাৰ বাঢ়ি গৈ থাকিব গতিকে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ ষ্টেজ ৱেৰ লাৰ্ণাৰ্ছ লিচন এণ্ড প্ৰচেছ বিফ'ৰ স্পিকিং নিজে কোৱাৰ আগতে প্ৰথমতে কি কৰিব লাৰ্ণাৰসকলে শুনিব তাৰপাছত নিজে প্ৰচেছ কৰিব তাৰ পাছত কি কৰিব নিজে ক'বলৈ আৰম্ভ কৰিব অ'কে কুৱেশ্যন নম্বৰ 20 হুইচ অফ দ্য ফ'ল'য়িং বেষ্ট এক্সপ্লেইনছ একুইজিশ্যন এতিয়া একুইজিশ্যনক কোনটো ষ্টেটমেণ্টে বেষ্ট এক্সপ্ৰেছ কৰিব ইয়াতে অপশ্যন ইজ দ্য কাৰেক্ট আনচাৰ এ চাইল্ড লাৰ্ণছ টু স্পীক উইদাউট ফৰ্মেল টিচিং এতিয়া একুইজিশ্যন বুলি কৈছে হয়নে ভাষা আহৰণৰ কথা কৈছে এতিয়া ভাষা আহৰণৰ ক্ষেত্ৰত আমাক কোনো ধৰণৰ ফৰ্মেল টিচিঙৰ প্ৰয়োজন নাই গতিকে ইয়াতে এটি শিশুৱে উইদাউট ফৰ্মেল টিচিং এটি শিশুৱে ভাষা এটা আহৰণ কৰিব পাৰে অ'কে কুৱেশ্যন নম্বৰ 21 হুইচ অফ দ্য ফ'ল'য়িং ইজ এ মেজৰ বায়'লজিকেল ফেক্টৰ এফেক্টিং লেংগুৱেজ একুইজিশ্যন এতিয়া বায়'লজিকেল ফেক্টৰ কি হ'ব এটি শিশুৱে ভাষা আহৰণৰ ক্ষেত্ৰত অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ ব্ৰেইন ডেভেলপমেণ্ট এটি শিশুৰ যিটো ব্ৰেইনৰ ডেভেলপমেণ্টৰ যিটো প্ৰক্ৰিয়া তাৰ দ্বাৰা কি হ'ব এটি শিশুৱে ভাষা আহৰণৰ যিটো এবিলিটি এইটো আহৰণ কৰিব আৰু সেইটো হৈছে এটা বায়'লজিকেল ফেক্টৰ
ঠিক আছে বাকিখিনি আমাৰ যি আছে অপচন সোশিও ইকোনমিক্স তেটাটো আছে আমাৰ কেতিয়াও বায়োলজিক্যাল ফ্যাক্টৰ হ'ব নেকি সোশিও ইকোনমিক আৰ্থ সামাজিক নহয় পিয়াৰ ইনফ্লুয়েন্স এটো আমাৰ সমাজৰ কথাই আহি গ'ল তাৰপিছত মোটিভেশন আমাৰ কি আহে বাহিৰৰ পৰা আহে বা মান যেটো ইন্ট্ৰিনসিক মোটিভেশন আহে হেতুটো আৰু জন্মগত বস্তু নহয় কেতিয়াও যেটো মোটিভেশনটো পিছত আহে 22 Which social factor contributes most to vocabulary development in children? এটা vocabulary developmentor ক্ষেত্ৰত আমাৰ অপচন C is the correct answer peer interaction. বন্ধু-বান্ধৱীৰ লগত যিমানে কথা পাতিব সিমানে নতুন কথা শিকিব. Question number 23. Which psychological factor plays a key role in second language acquisition? দ্বিতীয় ভাষা আহৰণত আমাক কিহে মানে এটা ফ্যাক্টৰ ৰোল প্লে কৰিব কি ফ্যাক্টৰ হ'ব পাৰে যে ইন্টেলিজেন্স এটি শিশু কিমান বুদ্ধিমতা কিমান প্ৰখৰ তাৰ জৰিয়তে এটি শিশু এটা দ্বিতীয় ভাষা অতি সোনকালে আহৰণ কৰিব পাৰিব বা কিছু যাৰ বুদ্ধিমতা অকমান লেহিমীয়া গতিত কি কৰিব এটি ভাষা আহৰণ কৰিব তেনেকুৱা okay number 25 which of this is an environmental factor affecting language acquisition environmental factor কি হ'ব পাৰে এটা আমাৰ rich language environment যেটো ভাষা মানে এটি মানে এতিয়া যদি এটি পৰিবেশন ভাষা এটা কৈ থকা হয় ঠিক আছে যেটো ভাষা কথা ক'ব হেতু ভাষাইটো আহৰণ কৰিব ন তেওঁলোকে তো এনভায়ৰনমেন্টাল ফ্যাক্টৰ কি হ'ব যেটো ভাষা আহৰণ সহায় কৰিব যদি এটি শিশুক আইসোলেটেড কৰি ৰখা হয় তে অকলখৰে যদি থাকিবলৈ দিয়া হয় তেতিয়াহলে তেওঁ কিবা ভাষা আয়ত্ত কৰিব পাৰিবনে কিবা নতুন শব্দ তেওঁ শুনিবনে তেওঁ নতুন শব্দটো দূৰৰে কথা তেওঁ মাতৃভাষাটোৱে আয়ত্ত কৰিব নোৱাৰিব বিকজ আইসোলেটেড থাকিলে তেওঁ যদি কাৰোলক কথাই পাতিব নাপায় তেওঁ যদি কাৰোৰ পৰা কথা দুআষাৰ শুনিবলৈ নাপায় তেতিয়াহলে তেওঁ কেতিয়াও ভাষা আহৰণ কৰিব নোৱাৰে আইসোলেটেড থাকিলে তেওঁ কেতিয়াও এটি শিশুৱে ভাষা আহৰণ কৰিব নোৱাৰে ওকে গতিকে ৰিচ ল্যাঙ্গুৱেজ এনভায়ৰনমেন্ট এটা দিলে এটি শিশুৱে অতি সোনকালে কি কৰিব পাৰিব ল্যাঙ্গুৱেজ একুইজিশন কৰিব পাৰিব Number 26 anxiety in the classroom generally leads to the anxiety হলে কেতিয়াও এটি শিশুৱে ভাষা এটা অতি সোনকালে আহৰণ কৰিব নোৱাৰে ইয়াতে অপচন B is the correct answer slower language learning Question number 27 which type of motivation is more effective in second language learning এটা কোনটো বেছি ইফেক্টিভ হ'ব B is the correct answer intrinsic motivation নিজৰ মনৰ ফালৰ পৰা যেটো motivation আহিব ন হেতু হৈছে আমাৰ most powerful okay Question number 28 language acquisition is easier when a learner is কেতিয়া বেছি ইজি হ'ব যেতিয়া এটি শিশু ইয়ং থাকিব within the critical period okay যেতিয়া শিশুটি সৰু থাকিব ন হেতু পিৰিয়ডত এটি শিশুটি সোনকালে ভাষা এটা কি কৰিব পাৰিব আহৰণ কৰিব পাৰিব Question number 29 which of these is not a factor affecting language acquisition language acquisition er ক্ষেত্ৰত কোনটো এটা ফ্যাক্টৰ নহয় বুলি কৈছে বা not বুলি কৈছে okay এই যেটা ফ্যাক্টৰ হয় মোটিভেশন তো হয় সোশিও কালচারাল ব্যাকগ্রাউন্ড obviously হয় কিন্তু ব্লাড গ্ৰুপ কোনটো ব্লাড গ্ৰুপৰ হয় এটি শিশু ম্যাটাৰ নকৰে okay question option number D is the correct answer Question number 30 reading stories and listening to rhymes in early childhood improves এটা সাধু কিতাপ পঢ়া বা রাইমিং কি পদ্য রাইমস শুনা ঠিক আছে চাইল্ডহুডত কেনেকুৱা ধৰণে ইমপ্ৰুভ কৰে ল্যাঙ্গুৱেজ একুইজিশনৰ ক্ষেত্ৰত ভাষা আহৰণ কৰাৰ ক্ষেত্ৰত সহায় কৰে না obviously so B option is the correct answer question number 31 children learn language better when they are যেতিয়া তেওটা সাপোর্টিভ এনভায়রনমেন্টত থাকিব তেতিয়া তেও অতি সোনকালে এটি শিশুৱে ল্যাঙ্গুৱেজ এটা শিকিব পাৰিব so option A is the correct answer Question number 32 socio-cultural context affects language acquisition because socio-cultural কেনেকৈ সহায় কৰে এটি শিশুৰ ভাষা আহৰণৰ ক্ষেত্ৰত it provides meaningful interaction আমাৰ সমাজখনত কি কৰোঁ আমি ইন্টাৰেক্ট কৰিব পাৰো মানে কথা বতৰা পাতি কৰি আমি ভাষা এটা কি কৰিব পাৰো এটি শিশুৱে অতি সোনকালে আহৰণ কৰিব পাৰে Question number 33 which factor improves fluency in a second language এটি শিশু যদি fluency আহিব লাগে second languageৰ ক্ষেত্ৰত obviously কি কৰিব লাগিব regular practice and exposure কৰিব লাগিব তেতিয়াহে কি কৰিব তেওঁ এটি যেটো দ্বিতীয় ভাষা ন হেতু ভাষাৰ শিকাৰ ক্ষেত্ৰত তেওঁ fluency আহিব Question number 34 a child who learns language by imitating parents is influenced by যেতিয়া শিশুৱে প্যাৰেন্টছক ইমিটেট কৰিব অনুকৰণ কৰিব ন হেতু কি ফ্যাক্টৰ হ'ব আমাৰ এনভায়রনমেন্টাল ফ্যাক্টৰ হ'ব ঠিক আছে Question number 35 which factor can cause individual differences in language acquisition individual differences কি হ'ব পাৰে এটি শিশুৱে ভাষা আহৰণৰ ক্ষেত্ৰত ইন্টেলিজেন্স হ'ব পাৰে ঠিক আছে মেমৰি ক্যাপাসিটি কিমান আছে এটি শিশুৰ এটো হ'ব পাৰে পাৰ্সোনাল টেটস তেওঁ পাৰ্সোনালি কি যিখিনি গুণাৱলী আছে
ঠিক আছে বা পিতৃ মাতৃৰ পৰা যিখিনি বংশানুক্ৰমভাৱে তেওঁ আনিছে সেইখিনি হ'ব পাৰে সো অপচন ডি ইজ দ্য কাৰেক্ট আনসাৰ অল অফ দ্য এবভ এই গোটেইখিনি গুণাৱলী কি কৰিব শিশুৰ প্ৰত্যেকটো শিশুৰ যে ভাষা আহৰণৰ যিটো গতি ইণ্ডিভিজুৱেল ডিফাৰেন্স মিন্স কি যে প্ৰত্যেকটো শিশুৰ ভাষা আহৰণৰ গতি একে নহয় এতিয়া কিয় একে নহয় যে কিছুমানৰ ইণ্টেলিজেন্সৰ ক্ষেত্ৰত পাৰ্থক্য থাকে মেমৰি কেপাচিটিৰ ক্ষেত্ৰত পাৰ্থক্য থাকে পাৰ্সোনেল ট্ৰেটছৰ ক্ষেত্ৰত আৰু সেইকাৰণে আমাৰ অপচন কি হ'ব ডি ইজ দ্য কাৰেক্ট আনসাৰ অল অফ দ্য এবভ ওকে Question number 36 The role of teacher in language acquisition is mainly to এগৰাকী শিক্ষকৰ কি ভূমিকা হ'ব এটা ভাষা আহৰণৰ ক্ষেত্ৰত provide input and encourage interaction যিমানে তেওঁলোকৰ লগত ইন্টাৰেক্ট কৰিব পৰা এটা পৰিৱেশ যোগান ধৰিব এজন শিক্ষকে সিমানে কি হ'ব এটি শিশুৱে অতি সোনকালে ভাষা এটা আহৰণ কৰিব পাৰিব সো অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ Question number 37 which factor helps in long term retention of a language long termৰ কাৰণে এটি শিশুৱে কি কৰিব লাগিব meaningful use and practice ওকে যে তেওঁ যি ভাষাটো শিকিছে সেই ভাষাটো তেওঁ ব্যৱহাৰ কৰিব লাগিব বা প্ৰেক্টিছ কৰি থাকিব লাগিব ওকে বিকজ ব্যৱহাৰ যদি নকৰে ন একো বস্তুৱে আমাৰ পাৰ্মানেন্ট নহয় এতিয়া যদি মই কওঁ যে আমি যদি ম্যাথছ যে কৰোঁ এই ম্যাথছটো যদি আমি 10 বছৰ নকৰোঁচোন আমি যে এলচিএম এইচচিএম এখিনিয়ে পাহৰি যাম লসাগু ওসাগু যে সেইটোৱে পাহৰি যাম মানে যিটো বস্তুৰ লগত আমি একেবাৰে টোটেলি এৰি দিওঁ বা প্ৰেক্টিছ একেবাৰে নকৰোঁ ব্যৱহাৰেই নকৰোঁ সেইটো বস্তু আমাৰ মেমৰিৰ পৰা গুচি যায় আৰু সেইটো বস্তু আকৌ ফাৰ্ষ্টৰ পৰা আমি আকৌ ষ্টাৰ্ট কৰিব লাগিব তেতিয়াহে ঠিক আছে এতিয়া তেওঁ যদি লং টাৰ্মৰ কাৰণে ৰাখিব লাগে তেতিয়া অবভিয়াছলি কি কৰিব লাগিব তেওঁ মিনিংফুল ইউজ এণ্ড প্ৰেক্টিছ কৰি থাকিব লাগিব চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ Question number 38 language learning primarily refers to language learning আমাৰ ভাষা এটা শিকনৰ কথা কৈছে ঠিক আছে ই হ'ব আমাৰ কি এটা কনসিয়াস এফৰ্টছ টু ষ্টাডি এ ল্যাঙ্গুৱেজ এটা ভাষা শিকাৰ কাৰণে আমাৰ এটা কনসিয়াস প্ৰসেস কনসিয়াস কি এফৰ্ট ঠিক আছে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ Question number 39 which of the following is an example of language learning ভাষা শিকনৰ কোনটোটা উদাহৰণ হ'ব ইয়াতে অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ এ চাইল্ড লাৰ্নিং ইংলিছ গ্ৰামাৰ ইন স্কুল এতিয়া শিশুৱে যেতিয়া স্কুলত গৈ গ্ৰামাৰ শিকিবলৈ আৰম্ভ কৰিব ইংৰাজী গ্ৰামাৰ তেতিয়া তাক কি কোৱা হ'ব ল্যাঙ্গুৱেজ লাৰ্নিং ঠিক আছে নাম্বাৰ 40 ল্যাঙ্গুৱেজ লাৰ্নিং ইনভলভছ এতিয়া ভাষা শিকনৰ কথা কৈছে কি ইনভলভ কৰিব বিশেষকৈ আমাৰ যি ফৰ্মাল ইনষ্ট্ৰাকচন এণ্ড প্ৰেক্টিছ আছে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ যে ইনষ্ট্ৰাকচন আৰু প্ৰেক্টিছ কি আমাৰ কিহৰ লগত জড়িত ল্যাঙ্গুৱেজ লাৰ্নিঙৰ লগত Question number 41 the main difference between language acquisition and language learning is যে যেটো ডিফাৰেন্স কি হ'ব ভাষা আহৰণ আৰু ভাষা শিকনৰ মাজত ডিফাৰেন্স এটোই হ'ব যে অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ একুইজিশন ইজ নেচাৰেল প্ৰাকৃতিকভাৱে এটি ভাষা আহৰণ কৰা হয় আৰু লাৰ্নিং ইজ ফৰ্মাল বিকজ স্কুলত গৈ আমি এটা ফৰ্মেল ৱেইট গৈ পেলাই ভাষা এটা শিকিবলৈ আৰম্ভ কৰোঁ প্ৰথমতে ৰুল ৰেগুলেশ্যনৰ মাধ্যমেৰে চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ Question number 42 which is not a feature of language learning যে ভাষা শিকনৰ কোনটোটা ফিচাৰ নহয় বুলি কৈছে আমাৰ ইয়াত not কৈছে ওকে চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনসাৰ নেচাৰেল এণ্ড এফৰ্টলেছ এতিয়া ভাষা এটা শিকিবলৈ যাওঁতে আমি এফৰ্ট দিব লাগে ই এফৰ্টলেছ নহয় আৰু ই আমাৰ এটা কৃত্ৰিম প্ৰক্ৰিয়া এইটো নেচাৰেল নহয় ঠিক আছে নেচাৰেল হৈছে ভাষা আহৰণ আৰু আমাক কি কৈছে ভাষা শিকন ওকে চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনসাৰ যেটো আমাক not কৈছে Question number 43 language learning is often linked with এতিয়া ল্যাঙ্গুৱেজ লাৰ্নিং ভাষা শিকনৰ কথা কৈছে কাৰ লগত লিংক থাকে যে সেকেন্ড ল্যাঙ্গুৱেজ লাৰ্নিং যেটো দ্বিতীয় ভাষা শিকন হয় তাৰ লগত লিংক থাকে সো অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ Question number 44 in language learning errors are এতিয়া ভাষা এটা শিকিবলৈ যাওঁতে যি আমাৰ ভুল হ'ব সি হৈছে আমাক কেনেকৈ কনসিডাৰ কৰা হয় তাক যে নেচাৰেল পাৰ্ট অফ লাৰ্নিং যে শিকাৰ এটা নেচাৰেল পাৰ্ট ঠিক আছে ভুল হ'বই ফাৰ্ষ্ট তাৰ পাছতে লাহে লাহে শিকিব ঠিক আছে Question number 45 which method is more suitable for language learning এটা ভাষা শিকাৰ ক্ষেত্ৰত কোনটো বেছি সুইটেবল মেথড হ'ব যে ফৰ্মাল ইনষ্ট্ৰাকচন ইন ক্লাছৰুম ক্লাছৰুমত গৈ যি ইনষ্ট্ৰাকচনৰ মাধ্যমেৰে শিকিব ন ফৰ্মাল ৱেট তাক কি কোৱা হ'ব ল্যাঙ্গুৱেজ লাৰ্নিঙৰ most suitable method okay Question number 46 which of the following is most useful in second language learning এটা second language এটা শিকাৰ ক্ষেত্ৰত কোনটো বেছি ইউজফুল হ'ব যে প্ৰেক্টিছ কৰা exposure practice and feedback
the correct answer. So option A is the correct answer. Question number 47. In language learning, motivation is important because motivation বহুত বেছি গুৰুত্বপূৰ্ণ কিয়নো it helps learners practice more effectively. যদি মোটিভেশ্যন থাকে তেতিয়াহ'লে কি হয় শিশুৱে যিটো ভাষা শিকিব সেই ভাষাটো তেওঁ ইফেক্টিভলি ইউজ কৰিব পাৰিব, বেলেগৰ লগত সেই ভাষাটোত কথা বতৰা পাতিব পাৰিব। যদি তেওঁক ডিমোটিভেট কৰি দিয়া হয় এইটো নোৱাৰিবি তেনেকুৱা নিচিনা যদি কৰা হয় তেতিয়াহ'লে এটি শিশুৱে কেতিয়াও এটা দ্বিতীয় ভাষা শিকিব নোৱাৰিব। ঠিক আছে। Question number 48. Which skill is usually more difficult for learners in a second language? দ্বিতীয় ভাষা এটা শিকাৰ ক্ষেত্ৰত কোনটো স্কিল বহুত বেছি মানে কষ্ট হয়, মানে ডিফিকাল্ট হয়, জটিল হয়। ঠিক আছে। এতিয়া মোৰ মাতৃভাষা হৈছে অসমীয়া। ঠিক আছে। আৰু মোৰ দ্বিতীয় ভাষা কি হৈছে, মই বিদ্যালয়ত গৈ পেলাই ইংৰাজী ভাষাটো শিকিবলৈ আৰম্ভ কৰিছোঁ। ইংৰাজী ভাষা হ'ব মোৰ কি ছেকেণ্ড লেংগুৱেজ। ঠিক আছে। এতিয়া ছেকেণ্ড লেংগুৱেজটো যেতিয়া মই শিকিবলৈ যাওঁ তেতিয়া মই শুনাততো মোৰ কোনো প্ৰব্লেম নহয়। এগৰাকীয়ে ইংলিছত কথা মোক বুজাই আছে, মই শুনিছোঁ, কোনো ধৰণৰ প্ৰব্লেম নহয়। লিচনিং স্কিলত মোৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। ঠিক আছে। এতিয়া ইংলিছত এখন কিতাপ লিখা আছে আৰু মই জাষ্ট পঢ়ি গৈছোঁ, তাতো মোৰ ইমান বেছি প্ৰব্লেম নহয়। ঠিক আছে। মই পঢ়িব পাৰিছোঁ। তাৰপিছত ৰাইটিং, মই ইংলিছত লিখিব পাৰিছোঁ। ঠিক আছে। লিখাটো বেছি প্ৰব্লেম নহয়। এতিয়া বেছি প্ৰব্লেম কেতিয়া হয়, মোৰ ডিফিকাল্ট কেতিয়া হয় চিটুৱেশ্যন, যেতিয়া তাক আমি ক'বলৈ যাওঁ। ঠিক আছে। এতিয়া মই ডে টু ডে লাইফত মোৰ মাতৃভাষাত মই কথা কওঁ, অসমীয়া ভাষাটো মই নন ষ্টপ ব্যৱহাৰ কৰি আছোঁ। যেতিয়া মই দ্বিতীয় ভাষা এটা অৰ্থাৎ মোৰ ছেকেণ্ড লেংগুৱেজ কি হ'ব, ইংৰাজীত যেতিয়া মই কথা ক'বলৈ যাম তেতিয়া মোৰ কিন্তু অলপমান অসুবিধা হ'ব। বিকজ সেই ভাষাটো কি হয়, মই জাষ্ট শিকিছোঁ বাট সেইটো বস্তু ইমানটো ব্যৱহাৰ নহয়, ব্যৱহাৰ মই কৰা নাই, নকৰোঁ। বিকজ মই অসমীয়াতে ৰাতিপুৱা শোৱাৰ পৰা একদম ৰাতি শোৱালৈকে যেতিয়া মই অসমীয়াতেই কথা পাতি থাকিম, অবভিয়াছলি মই ইংলিছ লেংগুৱেজটো কোৱাৰ ক্ষেত্ৰত বেছি ডিফিকাল্ট ফেচ কৰিম, হয়নে? গতিকে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, যে স্পিকিঙৰ ক্ষেত্ৰত কি হয় ইউজুৱেলি শিক্ষাৰ্থীসকলে মোৰ ডিফিকাল্ট ফেচ কৰে। ঠিক আছে। Question number 49. A student memorizes rules of English grammar but struggles in real conversation. It shows. এতিয়া এটি শিশুৱে ইংলিছৰ গ্ৰামাৰ মেমৰাইজ কৰে, মুখস্থ কৰিলে, কৰিলে, কিন্তু যেতিয়া ৰিয়েল কনভাৰ্চেশ্যন আহি যায়, যেতিয়া আন মানুহৰ লগত কথা পতা মানে কৰিব লগা হয়, তেতিয়া কিন্তু অসুবিধাৰ সন্মুখীন হয়। কিহৰ কাৰণে, যে গেপ বিটুইন লাৰ্ণিং এণ্ড ইউজেছ, যে তেওঁ যিখিনি বস্তু শিকিলে সেইখিনি বস্তু তেওঁ প্ৰয়োগ কিন্তু বহুত বেছি দেৰিকৈ কৰিছে, এটা গেপ মেইনটেইন কৰিছে, সেইটো কাৰণে তেওঁ প্ৰব্লেম আছে। বিকজ তেওঁ ভাষাটো শিকিলে কৰি পেলাই থৈ দিলে, বহুত বছৰ তেওঁ সেই ভাষাটোত কোনো ধৰণৰ ব্যৱহাৰ হোৱা নাই, আৰু সেইকাৰণে কি হৈছে, তেওঁ যেতিয়া কথা পাতিবলৈ গৈছে সেই ভাষাটোত, মানে ধৰা যে অসমীয়া ভাষাটো আমাৰতো মাতৃভাষা, সেইটো কথা কোৱা নাই, যিটো ভাষা আমাৰ শিকিছোঁ মানে দ্বিতীয় ভাষা অৰ্থাৎ ইংৰাজী ভাষাটো তেওঁ গ্ৰামাৰ ৰুল চব শিকি কৰি থৈ দিলে, সেইটো ভাষাত কোনো ধৰণৰ তেওঁ কমিউনিকেশ্যন বেলেগৰ লগত নকৰে। যেতিয়া তেওঁ সেইটো বস্তু কমিউনিকেশ্যন নকৰিব তেতিয়া কি হ'ব, এটা গেপ হ'ল নে, গেপ যেতিয়া আকৌ বহুত বছৰৰ মূৰত তেওঁ যেতিয়া ইংলিছত কাৰোবাৰ লগত কথা পাতিব লগা হ'ব, তেওঁ কি হ'ব, তেওঁ ডিফিকাল্টি ফেচ কৰিব, তেওঁ অসুবিধা হ'ব সেইটো ভাষাত কথা পাতিবলৈ। অ'কে। Question number 50. A teacher uses repetition drills and grammar exercises she is focusing on. এতিয়া এগৰাকী শিক্ষকে কি কৰিছে, ৰিপিটিশ্যন ড্ৰিলছ কৰা, মানে প্ৰেক্টিছ কৰাই আছে, ৰিপিট কৰি আছে, তাৰপাছতে গ্ৰামাৰৰ এক্সাৰচাইজ প্ৰেক্টিছ কৰাই আছে, মানে কি কৰিছে, তেওঁ সেই এটা ভাষা কি কৰি আছে, শিক্ষাৰ্থীসকলক শিকাই আছে। এক্সাৰচাইজ কৰা মানে কি, শিকাই আছে, তেওঁ গ্ৰামাৰৰ ৰুলছ শিকাইছে, মানে কি হ'ব আমাৰ অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, যে লেংগুৱেজ লাৰ্ণিং। অ'কে। Question number 51. Which approach balances both fluency and accuracy in language learning? এতিয়া ভাষা এটা শিকাৰ ক্ষেত্ৰত কেতিয়া আমাৰ ফ্লুৱেঞ্চি আৰু একুৰেচি আহিব, তেতিয়া আমি কমিউনিকেশ্যন এপ্ৰ'চৰ মাধ্যমেৰে। ঠিক আছে। যেতিয়া যিমানে আমি কথা পাতিম সেই ভাষাটো, যিটো ভাষা আমি শিকিছোঁ অৰ্থাৎ দ্বিতীয় ভাষা ইংৰাজী ভাষাটো আমি শিকিছোঁ ন, সেই ভাষাটোত আমি যিমানে কথা পাতিম সিমানে কি হ'ব, আমাৰ ফ্লুৱেঞ্চি আহিব, যে একুৰেট হ'ব। ঠিক আছে। কিমানেহে আহিব, যিমানে প্ৰেক্টিছ কৰিম সিমানেহে আহিব। ঠিক আছে। So option C is the correct answer. Number 52. In the language learning, feedback from teachers should be. এতিয়া শিক্ষকসকলে কেনেকুৱা ধৰণৰ ফিডবেক দিব লাগিব যেতিয়া এটি শিশুক কি কৰাব, ভাষা এটা শিকাই থাকিব। ফিডবেক কেতিয়াও নিগেটিভ হ'ব নালাগে। ঠিক আছে। তুমি একেবাৰে নোৱাৰিবাই, তোমাৰ দ্বাৰা নহ'বই, তেনেকুৱা ধৰণৰ ফিডবেক আমি কেতিয়াও শিক্ষাৰ্থীসকলক দিয়া মানে অনুচিত। তেওঁলোকক কেনেকুৱা ধৰণৰ ফিডবেক দিব লাগিব, যে কনষ্ট্ৰাক্টিভ আৰু ছাপৰ্টিভ,
যদিও তেওঁ তেনেকৈ কিবা ভুলো কৰে তাক শুধৰাই পেলাই যে তোমাৰ পাৰিবা তুমি এইখিনি বস্তু কৰা তোমাৰ ভাল হ'ব তেনেকুৱা ধৰণৰ গঠনমূলক আমি বা ছাপৰ্টিভ আমি তেওঁলোকক ফিডবেকহে দিব লাগিব ঠিক আছে তেওঁলোকক কেতিয়াও ডিমোটিভেট কৰিব নালাগে Question number 53. Which of the following is a psychological factor affecting language learning? It is psychological factor ki hobo amar motivation. So option B is the correct answer. Question number 54. Anxiety in learners generally results in anxiety eti hihuk bhasha eta hikar khetrot barriers srishti kore. So option C is the correct answer. Question number 55. Which type of motivation is stronger for long-term language learning success? Bhasha eta long-term or karone hikar khetrot amar jitu amar intrinsic motivation ahibo no mane amar bhitoror pora jitu amar monor pora jitu ahibo motivation hetu amak ki koribo long lasting hobo okay so option B is the correct answer. Number 56. Which factor is most closely linked with vocabulary development? Eta vocabulary development or khetor amar ki hibo je reading habits and exposure jimane পঢ়া শুনা কৰি থাকিব সিমানে vocabulary strong hobo হয়নে তাৰ পাছতে আমাৰ আহিলে question number 57 which is an effective factor in language learning or ক্ষেত্ৰত এটা effective factor কি হ'ব আমাৰ motivation okay শিকাৰীসকলক যিমানে মোটিভেটেড কৰি ৰখা হ'ব সিমানে শিশুৱে অতি সোনকালে এটি ভাষা শিকিব পাৰিব মই সেকেন্ড ল্যাঙ্গুৱেজৰ কথা কৈছো যেটো এতিয়া মোৰ অসমীয়া ভাষা সেকেন্ড ল্যাঙ্গুৱেজ মোৰ কি হ'ব ইংৰাজী ভাষা যেটো আমাক কি কোৱা আছে ল্যাঙ্গুৱেজ লাৰ্নিং ঠিক আছে 58 which of the following cognitive factors is most essential for language learning এতিয়া ভাষা এটা শিকাৰ ক্ষেত্ৰত cognitive factor কি হ'ব জ্ঞানগত যেটো কাৰক কোনটো হ'ব আমাৰ ইন্টেলিজেন্স ওকে কিয় হ'ব ইন্টেলিজেন্স যাৰ বুদ্ধিমত্তা প্ৰখৰ ই সোনকালে কি কৰিব পাৰিব এটি এটি ভাষা অতি সোনকালে তেওঁ কি কৰিব শিকিব পাৰিব ঠিক আছে আৰু যাৰ বুদ্ধিমত্তা অকমান লহিমিয়া তেওঁ ভাষা এটা শিকাৰ ক্ষেত্ৰত অলপমান টাইম লাগিব ঠিক আছে question number 59 which teaching related factor affects language learning most এতিয়া ভাষা এটা শিকনৰ ক্ষেত্ৰত টিচিং ৰিলেটেড কোনটো ফ্যাক্টৰে প্ৰভাৱ পেলাব যে টিচাৰ্ছৰ মেথডোলজি এজন শিক্ষকে ভাষা এটা শিকাবৰ যাওঁতে তেওঁ কেনেকুৱা ধৰণৰ মেথড ইউজ কৰিছে সেইটো তাৰ ওপৰতে সেই মেথডছ কেনেকুৱা ধৰণৰ ইউজ কৰিছে তাৰ ওপৰতে ভিত্তি কৰি এটি শিশুৱে কেনেকৈ শিকিব কিমান স্পীডত তেওঁ শিকিব পাৰিব বা তেওঁ শিকাৰ কৌশলটো বা ভাষা এটা শিকাৰ কৌশলখিনি তেওঁ তেতিয়াহে আয়ত্ত কৰিব বিকজ তেওঁ বিদ্যালয়ত গৈ শিকিব ন গতিকে তাত শিক্ষকজনৰ ভূমিকা অতি বেছি গুৰুত্বপূৰ্ণ ইয়াতে টিচাৰ্ছ মেথডোলজি হ'ব কাৰেক্ট আনসাৰ ওকে Question number 60. Which type of motivation is associated with rewards, grades and recognition? Eta ma already কৈ আছো যে জি rewards দিয়া কিবা পুৰস্কাৰ দিয়া কিবা grade প্ৰদান কৰা বা recognize কৰা তেনেকুৱা ধৰণৰ motivation সমূহ কি হৈছে আমাৰ extrinsic motivation যাক কোৱা হয় বাহ্যিক motivation বাহিৰৰ পৰা কোনোবাই প্ৰদান কৰিছে ঠিক আছে intrinsic motivation যেটো হৈছে আমাৰ মনৰ পৰা অহা motivation যে মই কামটো কৰিবই লাগিব মই সাকসেস হ'বই লাগিব তেনেকুৱা ধৰণৰ মই এক্সাম ক্লিয়াৰ কৰিবই লাগিব তেনেকুৱা ধৰণৰ মোটিভেশন যেটো আমাৰ মনৰ পৰা আহিব ন তাক কোৱা হ'ব ইন্ট্ৰিনসিক মোটিভেশন Question number 61 which social factor affects pronunciation vocabulary and fluency এটা কোনটো social factor কি কৰিব affects কৰিব pronunciationৰ ক্ষেত্ৰত বা vocabulary strong কৰাৰ ক্ষেত্ৰত fluency অহাৰ ক্ষেত্ৰত কিবা এটা ভাষাৰ আমি কথা পতাৰ যেটো আমাৰ fluency আহে ন তাৰ ক্ষেত্ৰত আমি কিহে সহায় কৰিব peer groups বন্ধু বান্ধৱীৰ লগত যেটা ইন্টাৰেক্ট কৰিব তাৰ মাধ্যমেৰে এই গুণখিনি কি হ'ব আমাৰ strong হ'ব pronunciation vocabulary fluency ঠিক আছে so option A is the correct answer question number 62 Piaget's theory is mainly related to তেওঁ কিহৰ লগত ৰিলেটেড বিশেষকৈ cognitive development জ্ঞানগত বিকাশ যেটি শিশুৰ এটা ষ্টেজত তেওঁ বিকাশ হ'ব লাগিব তাৰ পাছতহে তেওঁ শিকিব পাৰিব সেই ষ্টেজৰ খাপ খোৱাকৈ যিখিনি তেওঁ শিকিব মানে পাৰে তেওঁৰ এবিলিটি যিমানখিনি থাকিব সিমানখিনিহে শিকিব পাৰিব কিবা এটা অদ্ভুত কিবা এটা বস্তু আমি এটি শিশুক শিকাব নোৱাৰো বয়স অনুযায়ীহে তেওঁলোকক আমি বস্তুবিলাক শিকাব পাৰিম ঠিক আছে question number 63 according to Chomsky language is acquired due to যে Chomsky মতে ভাষাটা কেনেকৈ আহৰণ কৰা হ'ব যে ভাষাটাৰ আমাৰ এটা ডিভাইস থাকে ল্যাঙ্গুৱেজ একুইজিশন আমাৰ ডিভাইস থাকে যেটো আমাৰ ইনেট বায়োলজিক্যাল ক্যাপাসিটি থাকে ঠিক আছে তাৰ মাধ্যমেৰে শিশুৱে ভাষা এটা ন্যাচাৰালি কি কৰিব পাৰিব যেটো পৰিবেশত ডাঙৰ হ'ব যেটো পৰিবেশত যেনেকুৱা ধৰণৰ ভাষা চলি থাকিব সেই ভাষাটো কি কৰিব আহৰণ কৰিব এতিয়া যে মই কৈ আছো অসমত অসমীয়া ভাষাহে এটা যদি
এই যেটো পৰিৱেশতে শিশু ডাঙৰ হ'ব সেই পৰিৱেশটো যদি ইংৰাজী ভাষা চলি থাকে ন মাতৃভাষা যদি ইংৰাজীত কথা বতৰা চলি থাকে তেতিয়ালে তেওঁ সেই ইংৰাজী ভাষাটোৱে কি কৰিব আহৰণ কৰিব এতিয়া অসমত জন্ম হোৱা শিশু যদি জন্মৰ পাছতেই যদি তেওঁক বিদেশলৈ লৈ যোৱা হয় তাত যদি ইংৰাজী ভাষা চলে তেতিয়ালে তেওঁ কি হ'ব তেওঁৰ মাতৃভাষা কি হৈ যাব তেওঁ কি ভাষাটো আহৰণ কৰিব সেই বিদেশৰ যেটো ভাষা হেতু ভাষা আহৰণ কৰিব তেওঁ অসমীয়া যদিও তেওঁ অসমীয়া তথাপি তেওঁ অসমীয়া ভাষাটো কি কৰিব আহৰণ কৰিব নোৱাৰিব বিকজ তেওঁ যেটো ভাষা শুনি থাকিব ন হেতু ভাষাই আহৰণ কৰিব ফাৰ্ষ্ট নম্বৰ 64 চমস্কি প্ৰপ'জ দ্য আইডিয়া অফ তেওঁ কোনটো আইডিয়া আগবঢ়াইছে যে ল্যাঙ্গুৱেজ একুইজিশন ডিভাইস সো অপশন বি ইজ দ্য কাৰেক্ট আনসাৰ কোৱেশ্চন নম্বৰ 65 ভাইগটস্কি এমফাসাইজ দ্য ৰোল অফ ভাইগটস্কি কোনটো থিওৰি আগবঢ়াইছে তেওঁ সোশ্যাল ইন্টাৰেকশন আৰু কালচাৰৰ কথা কৈছে ভাষা আমি যিমানে সমাজত মানে ইন্টাৰেকশন কৰিম যিমানে আমি কথা বতৰা মানে আমাৰ হিমানে কি হ'ব আমাৰ ভাষাটোৰ বিকাশ হ'ব ঠিক আছে কোৱেশ্চন নম্বৰ 66 ভাইগটস্কি থিওৰি ইজ নন এজ ভাইগটস্কি যেটো থিওৰি আগবঢ়াইছে তাক কোৱা হয় সোশিও কালচাৰেল থিওৰি সো অপশন বি ইজ দ্য কাৰেক্ট আনসাৰ গতিকে আজি ভিডিওটো আমাৰ একদম শেষৰ কোৱেশ্চনটো আমি লৈ লওঁ যে 67 নম্বৰ কোৱেশ্চন which statement best describes Vygotsky's idea যে ভাইগটস্কিৰ আইডিয়া কোনটো স্টেটমেন্টে বেষ্ট ডেসক্ৰাইব কৰিব ইয়াতে অপশন বি ইজ দ্য কাৰেক্ট আনসাৰ যে social interaction plays a fundamental role in learning গতিকে আজিৰ ভিডিওটোত আমি বিশেষকৈ যেটো আমি পাঠ পঢ়ি আছিলো চেপ্টাৰ নম্বৰ 1 লাৰ্নিং এণ্ড একুইজিশন এই চেপ্টাৰটো কিছন প্ৰেক্টিস কুৱেশ্চন আনসাৰ ডিসকাস কৰিলো আজি হৈছে ভিডিও নম্বৰ 4 আৰু মই প্লেলিষ্ট ক্ৰিয়েট কৰি থৈছো প্ৰত্যেকটো সাবজেক্টৰে প্লেলিষ্ট সেকশনত গৈ যিসকলে চাব বিচাৰে তেওঁলোকে চাব পাৰিব ঠিক আছে গতিকে নেক্সট ভিডিওত আকৌ আমাৰ 2 নম্বৰ চেপ্টাৰটো আমি কন্টিনিউ কৰিম গতিকে আকৌ লগ পাম এটি নতুন ভিডিওৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ